হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোকক আকৌ এটা নতুন ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ আৰু ভিডিঅ'টো শেষলৈ চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' ভিডিঅ'টো চাই থাকক, ভিডিঅ'টোলৈ আমি আগবাঢ়িছোঁ। থেংক ইউ। হেল্ল' দোস্ত, আজি মই আহিলোঁ ট্ৰেইন ষ্টেচন চাবলৈ। ট্ৰেইন ষ্টেচন বহুত দিন হ'ল চোৱা নাই। এইবোৰ লাইনৰ চব কাৰেণ্টত চলা হৈছে, এতিয়া কাৰেণ্টত ফিটিং হৈছে। তাৰপিছত কেনেকুৱা নহৈছে, ষ্টেচনবিলাক অলপ সলনি হৈছে আগতকৈ। চ' চাবলৈ আহিলোঁ, চাই থাকক আপোনালোকে ভিডিঅ'টো দেখিবলৈ পাব কেনেকুৱা চেঞ্জ হৈছে, কেনেকুৱা কি হৈছে। এইবিলাক কলনি ৰাস্তাৰে গৈ আছোঁ এতিয়া পালোঁ এইবিলাক কলনিবিলাক, ৰেলৰ কলনি। তাৰপিছত পাম আমি নেক্সট ষ্টেচন যোৱা ৰাস্তাটো। চ' চাই থাকক। অভাৰ ব্ৰিজ হৈছে। এইটো হ'ল পুৰণা ষ্টেচন, দেখিবলৈ পাইছে আপুনি। এইটো পুৰণা ষ্টেচন, পুৰণা ষ্টেচনৰ ওপৰতে আহিলোঁ আমি। অভাৰ ৰাস্তাটোৱেদি আহিলোঁ। চাই থাকক, গৈ আছোঁ পালোহি। এতিয়া এইটো হৈছে নতুন টিকেট কাউণ্টাৰ। ইয়াতে এতিয়া উঠিব পাৰিব। তাৰপিছত ট্ৰেইনত উঠিব পাৰিব। তো আমি আহিলোঁ পুৰণা চেপাটো দি আহিলোঁ। চাই থাকোঁ, এয়া হৈছে পুৰণা ষ্টেচন। এয়া পুৰণাটো। তাৰপিছত সেয়া অভাৰ ব্ৰিজ। ইপিনে চাইডতো ৰেষ্ট হাউচটো বনাইছে। তাৰপিছত ৱাও, বঢ়িয়া হৈছে দেই, চাই থাকক। এয়া নতুন ষ্টেচন। মানুহবিলাক ট্ৰেইনৰ বাবে ৰৈ আছে, দেখিছে চাগে। কৃষ্ণাই চাওক, নতুন প্লেটফৰ্ম, টিকেট কাউণ্টাৰ নতুন। আৰে ভাই নাজানে বদল গাড়ী, বহুত ভাল লাগিছে। এবাৰ আহিব আপোনালোকে, গুৱাহাটীলৈ যাব। ট্ৰেইনটো এতিয়া পুৰা খোলা। ইয়াত ট্ৰেইন আহি আছে, চাওক আপোনালোকে। ইয়াত ট্ৰেইন আহি আছে। ট্ৰেইন দুটা আহি আছে, দুফালৰ পৰা আহি আছে। ইফালৰ পৰা এটা আহি আছে, গোৱালপাৰা ছাইডৰ পৰা এটা ট্ৰেইন আহি আছে, আৰু গুৱাহাটী ছাইডৰ পৰা এটা আহি আছে। ক্ৰচিং হ'বলৈ চাই থাকক। এইবাৰ আমি অভাৰ ব্ৰিজৰ ওপৰলৈ গৈ আছোঁ। অভাৰ ব্ৰিজৰ নাজাৰা চাই থাকক, ওপৰৰ পৰা দেখুৱাম কেনেকুৱা লাগে আপোনালোকক। চাই থাকক। ফাইনেলি আমি ওপৰলৈ আহি পালোঁ। এইখনেই ব্ৰিজ, অভাৰ ব্ৰিজ বুলি কয় না, অভাৰ ব্ৰিজ। এইখনে কৃষ্ণাই ষ্টেচন অভাৰ ব্ৰিজ। চাওক, ইপিনৰ পৰা সিপিনে ষ্টেচনলৈ যাব পাৰে। তাৰপিছত আমি ইপিনেদি উঠিলোঁ। অলপ দেখাই দেচোন। চমে সেইপিনে যাওঁ। এইটো ইফালে এইটো চাইডত চাওক না, ইয়াতে লিখা আছে কৈছোন, সাৱধান, মানে খাতৰা, ডেঞ্জাৰ। সেইটো কাৰণে হৈছে ইয়াতে জালি দিছে, যাতে মানুহ ইয়াৰ পৰা শ্লিপ হৈ বা কোনোবা ইচ্ছাকৃতভাৱে পাৰ হ'ব নোৱাৰে। বা বহুতো ঘটনা হৈ যায়, এইটো এনেকুৱা। চাওক, নেক্সট আমি দেখি আছোঁ এইবাৰ। এইটো হৈছে নেক্সট ষ্টেচন। ইপিনেদি মানুহ থাকিব পাৰে, ইপিনে নামিব পাৰে, ইপিনে উঠি কেনে ইপিনে যাব পাৰে। চ' এইখিনি অলপ দেখাই দিয়ক। চাওক না বন্ধু, এইবিলাক কি ডেঞ্জাৰ হয়। এইবিলাক কাৰেণ্ট, যেতিয়া কাৰেণ্টত চলিব, কাৰেণ্ট থাকিব, চ' কিমান ভল্টেজ থাকিব জানো।
চৰিত চাওক কেনেকুৱা নাযায়, বহুত ভাল লগা ট্ৰেইন ষ্টেচন এতিয়া বহুত ডাঙৰ যেন লাগে। ইয়াত চাওক সাৱধান উচ্চ ফুলৰ এইটো বেনাৰ আপোনালোকে চাওক ভালকৈ পঢ়িব। ইয়াত সন্ধিয়া হ'ল বাৰু, টিকেট কাউণ্টাৰটো আপোনালোকক দেখাই আছোঁ, আৰু এক্সিট কোনপিনেদি ওলাই যাব লাগে এইটো দেখাই আছোঁ। আহিব লাগে, উঠিব লাগে, চাই থাকক। এয়া আছে টিকেট কাউণ্টাৰ ছেকশ্যন, চাওক ইয়াতে টিকেট কাটিব পাৰিব ক'ৰবাত গ'লে। আৰু নেক্সটতে আমি এইপিনেদি ওলাই যাব পাৰে, এইপিনেদি আহিবও পাৰে, ওলাই যাব পাৰে। চাই থাকক, আহিব আপোনালোকে, আহিলে গম পাব। এই বন্ধুসকল চাওক, এইটো আছিল পুৰণা ষ্টেচনটো, নতুনবিলাকতো আপোনালোকক দেখালোৱে। তো এইখিনি আমাৰ লাষ্ট সমাপ্ত ভিডিঅ'। আগলৈ আকৌ ভাল ভাল ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।